हेलो फ्रेंड्स की खबर आपनालोকৰ आशा কৰিছো আপোনালোক আটাই ভালে আছে কুশলে আছে হেপি আছে আৰু হেলদি আছে ডলি বৰুৱাছ ব্লগৰ অন্য এটি ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আৰু ৰাতিপুৱা 9টা বাজিছে মই লাগি গৈছো দৈনন্দিন কামকাজত আৰু গুৱাহাটীৰ আমি যিখিনি জায়গাত থাকো সেই জায়গাখিনিত ফেব্ৰুৱাৰী মাহ মানৰ পৰা পানীৰ বৰ অভাৱনাতন হয় মানে পানী কিনিবলগীয়া হয় সেই কাৰণে যিবিলাক সৰু সুৰা কাপোৰ থাকে সেইবিলাক মই হাতেৰেই ধুও কাৰণ মেচিনত ধুলে আৰু পানী বহুত লাগে যে সেই কাৰণে কাপোৰ কানি ধুই মেলি মই অকমান বাগানখন চাও আৰু মোৰ যিখিনি জবা ফুলৰ গছ আছে সেই জবা ফুলৰ গছটোত বগা বগা পোকটো লাগিছে সেই কাৰণে মই মেডিচিনটো ঘৰতে বনাইছিলো এই মেডিচিনটোৱে গছজোপাক বিশেষ একো অপকাৰ নকৰে কিন্তু পোকবোৰ মৰি যায় আৰু গছত দিলে গতিকে গছবোৰ চালু চাই মেলি আহিছো এতিয়া মই হালধি ধুবলে ঘৰৰে হালধি উঠাইছিল অকমান গতিকে ভাবিলো হালধিখিনি ধুনিয়াকে ধুই ৰদত শুকুৱাই থৈ দিও হালধিখিনি ধুই ধুনিয়াকে ৰদত শুকুৱাই তাৰ পিছত মই যেতিয়া টাইম পাও তেতিয়া হালধিখিনি ধুনিয়াকে বইল কৰি পুনৰ ৰদত শুকুৱাই পাউডাৰ বনাম আগত মই তেনেকে হালধি পাউডাৰ বনোৱা নাই কিন্তু এইবাৰ বহুতখিনি হালধি উঠাইছো এই কাৰণে ভাবিছো এইবাৰ পাউডাৰ বনাই থৈ দিম আৰু হেবোৰ কাম কাজ কৰি আহিলো মই আদা নহৰু এৰুৱাবলে আজি ৰাতি মাটন বনাম বুলি ভাবিছো গতিকে দিনতে অকমান যোগাৰ পাতি কৰি থৈ দিলে ৰাতিৰ কাৰণে সুবিধা হয় দিয়কচোন এই কাৰণে যিমান পাৰো মই দিনতে ৰেডি কৰি থৈ দিবলৈ চেষ্টা কৰো আৰু গুড ইভিনিং ফ্ৰেন্ডছ আবেলিৰ চাহ নাস্তা কৰিলে নে আপোনালোকে মইতো কেতিয়াবাই কৰিলো আৰু এতিয়া আহিছো মই কিচেনলে আজি মই খাহী মাংস বনাম খাহী মাংস তেলেৰে হতে থাকে যে এই মাংসটো বনাম মাটন উইথ ফেটস কাৰি গতিকে ৰেচিপি শেয়াৰ কৰিম আপোনালোকে ভিডিঅটো প্লিজ শেষলৈকে চাব তেলে বলক আমি ৰেচিপি ষ্টাৰ্ট কৰো আৰু এয়া মই মাটন লৈ লৈছো হাফ কেজি আৰু 1 পোৱা লৈ লৈছো ফেটস আৰু যিখিনি মা মছলা লাগে সেইখিনি যোগাৰ কৰি ৰাখিছো এয়া আৰু এতিয়া মই ফেটস খিনিত যিখিনি খাহীৰ তেল আছে সেই তেলখিনিত মই একদম উতলা গৰম পানী ঢালি থৈ দিম একদম উতলিব লাগিব পানীটো উতলা গৰম পানী ঢালি থৈ দিব লাগে তেতিয়া খুব ধুনীয়াকৈ এইটো সফট হৈ যায় হেনেকে ঢালি ৰাখিছো মই উতলা গৰম পানী সাইডকে থৈ দিম আৰু এইপিনে লৈ লৈছো মই গোটা মছলা লং ইলাচি দালচেনি জায়ফল জাবিত্ৰী যি আছে আৰু ঘৰত এইখিনি মই অকনমান থেতালি লম থেতালি কিনে তেলত দিলে স্মেলটো ভাল আহে আৰু এইপিনে মই মাটনখিনি মেৰিনেট কৰিবৰ কাৰণে লৈ লৈছো মই ধনিয়া 1 চামুচ জিৰা গুৰি 1 চামুচ ৰেড চিলি পাউডাৰ 1 চামুচ হালধি গুৰি নিমখ জোখমতে আৰু অকমান সৰিয়হৰ তেল দি মই এইখিনি খুব ধুনীয়াকে হানিম মছলাখিনি একদম ধুনীয়াকে মাংসৰ লগত মিক্স হৈ যোৱাকে ধুনীয়াকে এনেকে হানি কিনে 15 মিনিটৰ কাৰণে মেৰিনেট হ'ব কাৰণে থৈ দিম অলপ বেছি টাইম মেৰিনেট কৰিব পাৰিলে ভাল কিন্তু মোৰ তাত আজি টাইম নাছিলে এই কাৰণে মই 15 মিনিটৰ কাৰণে মেৰিনেট কৰিম আৰু এইপিনে মই কেৰাহীখন জুইত উঠাই দিলো কেৰাহী গৰম হোৱাত ইয়াত মই সৰিয়হৰ তেল দি দিছো তেলটো অকনমান কমকে দিব যেহেতু ফেটসটো থাকিব ফেটসৰ পৰা এটা তেল উলাব মাটনৰ ফেটসৰ পৰা সেই কাৰণে আৰু এপিনে মই আলু দি দিলো অপচনেল নাখালে আপোনালোকে নিদিলে হল তথাপিও মাংসৰ লগত এপিস আলু খাবলৈ পালে ভাল লাগে আৰু খুব ধুনীয়া গোল্ডেন ব্ৰাউন কালাৰকে ভাজি ললো মই আলুখিনি এতিয়া উঠাই তেলৰ পৰা উঠাই সাইডকে থৈ দিম আৰু সেইখিনি তেলতে মই এতিয়া দি দিম থেতালি লোৱা গৰম মছলাখিনি 1 চামুচ জিৰা গোটা জিৰা আৰু তেজপাত দুটা আৰু শুকান জলকীয়া দুটা অকমান লৰাই চৰাই এতিয়া মই ইয়াত দি দিম পিয়াজ মই মিডিয়াম সাইজৰ 3টা পিয়াজ লৈছিলো পিয়াজখিনি ধুনীয়া পিংকিশ কালাৰ এটা আহালৈকে ভাজিম গোল্ডেন ব্ৰাউন হ'ব দিব নালাগে পিয়াজখিনি পিংকিশ কালাৰ কেঁচা ভাবটো যেতিয়া নাইকিয়া হৈ যাব গৈ ধুনীয়া কালাৰ এটা আহিব তেতিয়ালৈকে ভাজিলে হ'ল এয়া চাওক কি ধুনীয়া কালাৰ এটা আহিছে এয়া পিংকিশ কালাৰ এটা আহিছে যে
এতিয়া ইয়াত দি দিম মই আদা নহৰু পেষ্ট 2 চামুচ দিছোঁ দি ধুনীয়াকৈ লৰাই থাকিম আৰু আদা নহৰু মানে পেষ্টটো যেতিয়া ভালকৈ ভাজা যাব তাৰ পৰা খুব ধুনীয়া স্মেল এটা আহিব সেই তেতিয়ালৈকে মই ভাজি থাকিম আৰু আদা নহৰু যেতিয়া বেছিকৈ পেষ্ট কৰি দিয়া যায় পেষ্টটো মানে দৰদৰীয়াকৈ দিলে একো কথা নাই কিন্তু পেষ্ট কৰি দিলে অকমান তলত লাগে কেৰাহীখনত লাগে গতিকে অকমান মই ইয়াতে পানী দি দিছোঁ মিক্সি জাৰটোত যে পেষ্ট বনাইছিলোঁ আদা নহৰু পেষ্ট সেই জাৰটোতে অকমান পানী লৈ মই ইয়াত দি দিছোঁ এয়া তেল বিৰিঙি উঠিছে ধুনীয়াকৈ অকমান লৰাই চৰাই দিছোঁ এতিয়া ইয়াত মই মেৰিনেট কৰি থোৱা মাংসখিনি দি দিলোঁ আৰু ইয়া অকমান লৰাই চৰাই দি অলপ সময় এনেকৈ থোৱাৰ পিছত মাংসখিনি অকমান ফ্ৰাই হৈ মানে ভাজাও গৈছে আৰু অকমান তেল বিৰিঙিছে তলত লাগিবলৈ লৈছে এইখিনিতে মই অকমান পানী দি দিম পানী দি পুনৰ লৰাই দিম আৰু এইটোৱেই মানে টিক্স আপোনালোকে একেলগে পানীটো দি নিদিব অকমান ভাজিব আৰু অকমান পানী দিব সাইডে সাইডে গৰম পানী কিন্তু উতলা পানী দিব আৰু অকমান ভাজিব আৰু অকমান পানী দিব তেনেকে মানে অকমান পানী দি ভাজিব লাগিব আৰু আপুনি যদি কেৰাহীত বনাই মাংসটো তেতিয়া হলে এটো 70% এনেকে ভাজি কুক হ'বলৈ দিব লাগিব আৰু যদি কুকাৰত দিয়ে তেতিয়া হলে 50% আপুনি এনেকে ভাজি কুক হ'বলৈ দিব লাগিব অলপ পানী দি ধৈৰ্য ধৰি কিনে ভাজি থাকিব লাগিব আৰু মাটনটো যেতিয়া ভাজাটো ভাল হ'ব তেতিয়া খাই মানে খুব টেষ্ট হয় আৰু এয়া চাওক ধুনীয়াকৈ ভাজি মই এনেকৈ অকমান তেল বিৰিঙি উঠে আকৌ অকমান পানী দিওঁ তেনেকৈ ভাজি এতিয়া এই পৰ্যায় পাইছে কালাৰটো চাওক না কি ধুনীয়া হৈছে আৰু প্ৰায় 70% কুক হৈ গৈছে ইয়া আৰু এতিয়া মই ইয়াত দি দিম পানী অকমান কমকে দিম আৰু দি দিলোঁ আলু পানী কমকে দিয়াৰ কাৰণটো হ'ল আমি ফেটছখিনিত যে পানী দি থৈ দিছিলোঁ গোটেই সেই পানীৰ লগতে ফেটছখিনি দি দিম গতিকে সেই কাৰণে গৰম পানীটো অকমান কমকে দিছোঁ কনসিস্টেন্সিটো আপোনালোকে চাই ল'ব নিজৰ জোখমতে পানীটো দিলে হ'ল কোনে কিমান জুল খাব কোনে কিমান কেনেকুৱা কনসিস্টেন্সিত ৰাখিব হেমতে আৰু এতিয়া তেলখিনি দিয়াৰ পিছত মই এনেকৈ ঢাকনি মাৰি ভালকৈ উতলিবলৈ দিম একদম জুৰ ফ্লেমটো পুৰা গেছৰ ফ্লেমটো পুৰা বঢ়াই কিনে উতলিব দিম যিমান ভালকৈ উতলে সিমান টেষ্ট আহিব অকমান লৰাই দিছোঁ পুনৰ ঢাকনি মাৰি দিছোঁ ধুনীয়া স্মেল আহিছে এইখিনিতে মই অকমান টেষ্ট কৰি চাম নিমখটো ঠিকে আছে নাই মোৰ লাগিছে নিমখটো অকমান কমি আছে সেইকাৰণে মই আৰু অকমান নিমখ দি দিম কাৰণ আমি মেৰিনেট কৰোঁতে নিমখ দিছিলোঁ তাৰ পিছত আৰু দিয়া নাই ফ্ৰাই কৰোঁতে দিয়া নাই সেইকাৰণে অকমান নিমখ দি দিলোঁ আৰু শেষত দি দিছোঁ মই জালুকৰ গুড়ি আৰু 1 চামুচ ডাঙৰ চামুচেৰে ঘিটো অপচনেল হয় কিন্তু ঘিটো দিলে খাবলৈ খুব টেষ্ট হয় আৰু লাষ্টত দি দিছোঁ মই গৰম মছলা গুড়ি 1 চামুচ এতিয়া ধুনীয়াকৈ লৰাই দিম আৰু মোৰ মাংস ৰেডি এবাৰ আপোনালোকে মই যেনেকৈ ৰেচিপিটো দিছোঁ তেনেকৈ এবাৰ আপোনালোকে বনাই খাই চাবচোন খাই চাই মোক কমেণ্ট কৰিব কেনেকুৱা হৈছে আৰু ইয়া ডান আৰু মোৰ আজিৰ ভিডিঅ'টোৰো ইমানতে সামৰণি মাৰো আপোনালোকৰ যদি ভিডিঅ'টো চাই অকমান হলেও ভাল লাগিছে তেনেহলে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব ওচৰতে থকা বেল বাটনটো ক্লিক কৰি ৰাখিব যাতে মোৰ আহিব লগা ভিডিঅ'ৰ নটিফিকেশনসমূহ আপোনালোকে পাই থাকে লাইক কৰিব ফ্ৰেণ্ড ফেমিলিৰ মাজত শ্বেয়াৰ কৰিব আপোনালোকক পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে